Hello guys, welcome back to my YouTube channel. আজি আনবক্সিং কৰি দেখাম আপোনালোকৰ Realme 9i বন্ধুসকল ফোনটো এসপ্তাহ আগেকে লঞ্চ হৈছে গতিকে আপোনালোকে চাগে ৱেট কৰি আছে Realme 9i আপোনালোকে কেতিয়াৰ পৰা পাৰচেজ কৰিব পাৰিব গতিকে আহি গৈছে আপোনালোকৰ মাজত Realme 9i আপোনালোকে পাৰচেজ কৰিব পাৰিব সকলো ডিটেইলছ কম ভিডিওটো আগলৈ আপোনালোকে চাই থাকক বন্ধুসকল ভিডিওটো চাই যদি ভাল লাগে আপোনালোকে লাইক কৰিব লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব ঠিক আছে বেছি দীঘলীয়া নকৰো আৰু মই আপোনালোকে জানে মই সকলো ফোন মই বেসিক ডিটেইলছতে আনবক্সিং কৰো যাতে আপোনালোকে পাৰচেজ কৰাত সুবিধা হয় ঠিক আছে বন্ধুসকল ভিডিওটো আমি আগলৈ আগবাঢ়ো আৰু বক্সৰ ভিতৰত কি আছে গোটেই ডিটেইলছখিনি চাওঁ প্ৰথমতে Realme মডেল বিলাক ঠিক এনে ধৰণে আপোনাৰ পলিথিনৰ এটা ৰেভিং থাকে তো ঠিকই কিন্তু পলিথিন ইউজ কৰাটো বেয়া দিয়কচোন পৰিৱেশৰ কাৰণে যি হলো আৰু কোম্পানীয়ে পলিথিন ৰেভিঙত পঠায় আৰু বক্সটো খুব সুন্দৰকৈ পেকিং কৰে তো আমি পলিথিনটো সাইডত ৰাখোঁ আৰু ইয়াৰ এটো বন্ধুসকল বক্সটো দেখাত এনে ধৰণৰ আৰু খুব ধুনীয়া এটা ডিজাইনত বনাইছে ইয়েলো আৰু এটো ব্ল্যাক ফিনিশৰ মডেল নাম্বাৰটো দিছে এটা Realme ব্ৰ্যান্ডিংটো দিছে আৰু ব্যাক সাইড এটা ব্ল্যাক ফিনিশৰ দিছে Realme টো ফাৰ্স্ট মডেল যেটো মডেলত এনেকে ইয়েলো আৰু ব্ল্যাক কম্বিনেশনত বনাইছে আৰু এটা অলপমান ডিটেইলছ লিখা আছে মই আপোনালোকক কৈ দিছো আৰু প্ৰসেসৰ ইউজ কৰিছে এটা লিখা আছে Snapdragon 680 প্ৰসেসৰ আৰু 33 ওয়াট ফাস্ট চাৰ্জাৰ দিছে আৰু বেটাৰী 5000 আৰু 50 মেগাপিক্সেল ট্ৰিপল ক্যামেৰা দিছে গতিকে এটা 50 মেগাপিক্সেল নহয় প্ৰাইমাৰী ক্যামেৰাটো 50 মেগাপিক্সেল বাকি ডিটেইলছ কম বন্ধুসকল মোৰ যেটো ভেৰিয়েন্ট আছে 4GB 64GB আৰু ব্লু কালাৰটো ঠিক আছে বন্ধুসকল MRP টো দেখাই দিছে 15999 rupees ঠিক আছে বেছি দীঘলীয়া নকৰো আমি বক্সটো ওপেন কৰো আৰু বক্সৰ ভিতৰত কি আছে আমি চাম বক্সটো বন্ধুসকল খুব এটা সুন্দৰ ডিজাইন বনাইছে মই পাৰ্সোনালি বহুত মানে ভাল লাগিছে দেখি পেলাই বক্সটো আৰু মই যিমানখিনি Realme মডেল আনবক্সিং কৰিছো তাৰ ভিতৰত এটা নতুন মডেল যেটো মডেলত ইয়েলো আৰু ব্ল্যাক কম্বিনেশনৰ এটা বক্স বনাইছে আৰু আশা কৰো মডেলটো খুব দেখিব ধুনীয়া হ'ব আৰু আপোনালোকৰ লগতে ময়ো লগতে এনজয় কৰিম ভিডিওটো আৰু আগলৈ চাই থাকক আৰু ইয়াতে কি আছে চাও ঠিক আগৰ ধৰণে চাগে হয়তো ইয়াতে কেছ এটা থাকিব আৰু ডকুমেন্টেশন ওচিখিনি আৰু এটা খুব ধুনীয়া এটা কভাৰ দিছে দেই ভাল লাগিছে মোৰ স্মুথনেস আছে ঠিক আছে আমি কভাৰটো সাইডে ৰাখিছো ডকুমেন্টেশন দিছে এইখিনি আৰু ইয়াতে সিম ইজেক্টৰ পিনটো ৰাখিছে এটোটো থাকি নৰমালি ডকুমেন্টেশন আৰু কোনো নপঢ়ে এটো আমি সাইডে ৰাখিলো এটা আৰু একো নাই ঠিক আছে এইখিনি আমি সাইডে ৰাখিলো ইয়াৰ পিছতে আহিল বন্ধুসকল ফোনটো খুব ধুনীয়া ডিজাইন এটা ফোন বনাইছে দেখাম মই ফোনটো পলিথিনটো এতিয়া ৰিমুভ নকৰো ফাৰ্ষ্টতে বক্সৰ ভিতৰত কি আছে চাও এটা আমি সাইডত ৰাখো বক্সৰ ভিতৰত চাম কি আছে ফাৰ্ষ্টতে দেখা পাও এডাপ্টাৰ মই আপোনালোকক জনাইছো অলপ আগতে 33 ফাৰ্ষ্ট চাৰ্জাৰ ইউজ কৰিছে 33 ওয়াটৰ আৰু বন্ধুসকল এটো যিমান দাম মানে ইয়াৰ যেটো প্ৰাইস এটো প্ৰাইসত এটো সেগমেন্টত 33 ফাৰ্ষ্ট চাৰ্জাৰ এতিয়ালৈকে পোৱা নাই কিন্তু দিছে Realme ৰ পৰা গতিকে খুব ভাল কাম কৰিছে বুলি মই ভাবিছো Realme ব্ৰ্যান্ডৰ পৰা গতিকে Realme হাই সেলো আছে গতিকে বন্ধুসকল এটা বাজেট ফোন আপোনালোকৰ হিচাপত মই এই দামটোৱে কৈ দিছো তেতিয়া আপোনালোকক বুজিবলৈ সহজ হ'ব এই দামটো 14000 কিন্তু মোৰ পৰা 13500 আপোনালোকে পাৰচেজ কৰিব পাৰিব অফাৰ চলি আছে ডেসক্ৰিপচনত লিংক থাকিব আৰু কন্টাক্ট নম্বৰ থাকিব ডিটেইলছত আপোনালোকে কন্টাক্ট কৰি পাৰচেজ কৰিব পাৰিব ঠিক আছে এটো আমি সাইডত ৰাখিলো ইয়াৰ পিছতে চাও এডাল ডাটা কেবল আছে আজিকালি তো হেডফোনটো নিদিয়ে দেখা পোৱা নাযায় Type-C এডাল ডাটা কেবল দিছে আৰু বক্সৰ ভিতৰত একো নাই বক্সটো আমি সাইডত ৰাখো এতিয়া আহিলো মই বন্ধুসকল ফোনটো খুব এটা ধুনীয়া ডিজাইনত বনাইছে মই আপোনালোকক কৈছো পাৰ্সোনালি ফোনটো বহুত ধুনীয়া লাগে আৰু যেতিয়াৰ পৰা মই আপডেট পাইছিলো মই মানে ভাবি আছিলো যে আপোনালোকক আনবক্সিং কৰি কেতিয়া দেখাম আৰু সেই অনুযায়ী আজি মোৰ মাজত আহিছে এটো ফোন গতিকে আপোনালোকৰ লগতে মইও দেখা পাইছো ফাৰ্স্ট লুকিং মই দেখা পাইছো আজি আৰু লগতে আপোনালোককো দেখাইছো ঠিক এনে ধৰণৰ বন্ধুসকল ফোনটো দেখিলে ডিজাইনটো চাওক আপোনালোকে খুব এটা সুন্দৰ ফোন মানে ইমান ভাল লাগিছে মোৰ ডিজাইনটো মানে কি কম আপোনালোকক বন্ধুসকল আশা কৰো আপোনালোকৰো ভাল লাগিব ফোনটো ডিজাইন ওয়াইজ তো নিউ এটা ডিজাইন বনাইছে আজিকালি প্ৰায় মই দেখি আছো Vivo ৰ কিছুমান মডেল আহি আছে মই আনবক্সিং কৰি দেখাম বন্ধুসকল আপোনালোকে কন্টিনিউ কৰি ৰাখিব চেনেলটো সাবস্ক্ৰাইব কৰক লগতে ভিডিওটো লাইক কৰি ৰাখিব আৰু মোৰ নটিফিকেশন আপোনালোকে পাই যাব খুব এটা ধুনীয়া সুন্দৰ ডিজাইনত ফোনটো বনাইছে চাওক মই দেখাই আছো আপোনালোকক খুব এটা ধুনীয়া ডিজাইন কেমেৰা ডিজাইন বনাইছে খুব ভাল লাগিছে মোৰ আশা কৰো আপোনালোকক ভাল লাগিব আৰু মই পাৱাৰ বাটনটো টিপি দিছো চাও কেনে ধৰণে অন হয় ফোনটো ফাৰ্ষ্টতে Realme ব্ৰ্যান্ডিং আহিছে এনেকৈ আহিছে আৰু সকলোতে এনেকৈ আহে আগৰ ভিডিও বিলাকতো আপোনালোকে দেখিছে খুব এটা ধুনীয়া সুন্দৰ ডিজাইনত এটা ফোন বনাইছে
আৰু আশা কৰোঁ ইয়াৰ ক্লাছিফিকেশ্যন যিখিনি আছে সেইখিনি ভাল হ'ব, পাৰফৰ্মেঞ্চ ভাল হ'ব। মই ইউজ কৰা নাই, কিন্তু ফাৰ্ষ্ট লুক মোৰ এইটো মই ফাৰ্ষ্ট টাইম দেখিছোঁ আজি, আৰু আপোনালোককো দেখাবলৈ চেষ্টা কৰিছোঁ। ঠিক আছে বন্ধুসকল, বেছি দেৰি নকৰোঁ, ডিটেইলছখিনি অকণমান ক'বলৈ মই চেষ্টা কৰিম কেনেধৰণৰ কি হয়। ৰিয়েলমি ব্ৰেণ্ডিং দেখা পাইছে আপোনালোকে পাৱাৰ অন কৰাৰ লগে লগে। ঠিক আছে বন্ধুসকল, মই ষ্টাৰ্টিং কৰোঁ ডিছপ্লেৰ পৰা। ডিছপ্লে আছে বন্ধুসকল 6.6 ইঞ্চ ফুল HD প্লাছ ডিছপ্লে, LCD ডিছপ্লে হয়, নহয় এমোলেড ডিছপ্লে দিয়ে নাই। আৰু 14,000 বাজেটত এমোলেড ডিছপ্লে সাধাৰণতে পোৱা নাযায়। আৰু ফ্ৰণ্ট কেমেৰা যদি মই চাওঁ, ইয়াতে ফ্ৰণ্ট কেমেৰা আছে 16 MB ফ্ৰণ্ট কেমেৰা, এইটো যিটো কেমেৰা হয়। আৰু ৰিয়েলমি প্ৰায়খিনি মডেলতে আপুনি এনে মানে ধৰক ফুল ডিছপ্লে এনেকৈ যিটো ছাইড কেমেৰা লেফ্ট ছাইড এনেকৈ দেখায়। ৰিয়েলমি 8i আপোনালোকক মই আনবক্সিং কৰি দেখাইছোঁ, ঠিক সেইটো এনেধৰণৰ হয়। আৰু এইখিনি আৰু ডিটেইলছ ফ্ৰণ্ট ছাইড মোৰ বহুতেই ভাল লাগিছে। ঠিক আছে, বাকী বেক ছাইডলৈ চাওঁ। বেক ছাইডতো খুব এটা ধুনীয়া ডিজাইনৰ কেমেৰাটো বনাইছে। এইটো যিটো কেমেৰা ডিজাইন বনাইছে মোৰ পাৰ্চনেলি বহুত ভাল লাগিছে, আশা কৰোঁ আপোনালোকো ভাল লাগিব। ঠিক আছে, প্ৰাইমাৰী কেমেৰাটো মই আপোনালোকক কৈ আছোঁ। প্ৰাইমাৰী কেমেৰা 50 মেগাপিক্সেল, আৰু বাকী ছেকেণ্ডাৰী কেমেৰাকেইটা 2 মেগাপিক্সেল প্লাছ 2 মেগাপিক্সেল। আপোনালোকে ইয়াতে মাইক্ৰ' ফটো ক্লিক কৰিব পাৰিব। আৰু এইখিনি আইমিয়া ডিটেইলছ, আৰু ইয়াতে লিখা আছে চাওক ৰিয়েলমি ব্ৰেণ্ডিং, আৰু খুব ধুনীয়া এটা ডিজাইনত বনাইছে। মোৰ ৰিয়েলি বহুতেই ভাল লাগিছে ফোনটো, আৰু আশা কৰোঁ আপোনালোকৰ ডিজাইন ৱাইজ ফোনটো বহুতেই ভাল লাগিব। আৰু কম ডিটেইলছ অলপমান ওপৰ চাইডে চাওঁ, এতিয়া দেখিছে নইজ কেঞ্চেলেশ্যন মাইক ইয়াতে ইউজ কৰিছে। বহুতেই আপোনালোকে মানে ভইচ কোৱালিটি যিটো পাব বহুত ভাল পাব। আৰু ৰাইট চাইডে যদি চাওঁ মই পাৱাৰ বটন, লগতে ফিংগাৰপ্ৰিণ্ট চেঞ্চাৰো ইয়াতে আছে। আৰু ইয়াৰ পিছতে তলত যদি আমি চাবলৈ যাওঁ, প্ৰাইমাৰী স্পীকাৰ USB Type-C, আৰু প্ৰাইমাৰী মাইক, আৰু 3.5 হেডফোন জেক। আপোনালোকে 3.5 হেডফোন জেক দিছে, বহুতেই এটা ভাল পইণ্ট সেইটো এটা। কিন্তু প্ৰায় ফোনত আজিকালি 3.5 হেডফোন জেক দেখা পোৱা নাযায়, কিন্তু এইটো খুব এটা ভাল কাম কৰিছে। গতিকে আমি এইটো চাইডে যদি চাব যাওঁ, লেফ্ট চাইডে ইয়াতে আপোনাৰ চিম স্লটটো আছে। আপোনালোকে ইয়াতে 3টা স্লট ইউজ কৰিব পাৰিব, 2টা চিম আৰু 1 মেমৰি আপোনালোকে ইয়াতে ইউজ কৰিব পাৰিব। এইটো ভলিউম আপ এণ্ড ভলিউম মাইনাছ। বন্ধুসকল, ফোনটো দেখিবলৈ ঠিক এনেধৰণৰ ডিজাইন ৱাইজ মই আপোনালোকক দেখাইছোঁ। আকৌ এবাৰ আপোনালোকক দেখাব চেষ্টা কৰিম, আপোনালোকে চাওক। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে বন্ধুসকল, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে ভিডিঅ'টো লাইক কৰি দিব। নতুনকৈ চেনেলটো খুলিছোঁ, আপোনালোকৰ যদি ছাপোৰ্ট পাম, ভিডিঅ'বিলাক বনাবলৈ অলপ সহানুভূতি পাম, আগ্ৰহ থাকিব। গতিকে আশা কৰোঁ কিছু ভুলো হ'ব পাৰে, আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, আৰু চাই কেনে লাগিছে সেইটো আপোনালোকে জনাব। ভুলবিলাক শুধৰাই দিলে ভাল লাগিব। ঠিক আছে, ফোনটো মই ছেট আপ কৰোঁ। ইমান আৰু কি লিখা আছে, ফোনটো ছেট আপ কৰি লওঁ। ছেট আপ কৰাৰ পিছতে অলপ ডিটেইলছ আপোনালোকক ক'ম। আৰু ডিজাইন ৱাইজ ফোনটো মোৰ পাৰ্চনেলি বহুতেই ভাল লাগিছে, আশা কৰোঁ আপোনালোকৰো ভাল লাগিব। ফোনটো মই ছেট আপ কৰি লওঁ। হোম পেজটো চাবলৈ মই বহুত এক্সাইটেড হৈ আছোঁ, হোম পেজ কেনেদৰে ৰিয়েলমি প্ৰভাইড কৰিছে। গতিকে আশা কৰোঁ আপোনালোকেও ভাল লাগিব ভিডিঅ'টো চাই, এনজয় কৰক লগতে। আৰু কিবা যদি থাকি গৈছে কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। এতিয়া ক্লিক কৰিম গেট ষ্টাৰ্ট। ৱাও, ৰিয়েলি নাইচ, বহুত ভাল লাগিছে মোৰ। ঠিক আছে বন্ধুসকল, মই আপোনালোকক বেছি ডিটেইলছ নকওঁৱেই ফোনবিলাকত। মই খুব বেছিক ডিটেইলছত মই ফোন ভিডিঅ' আনবক্সিং কৰোঁ। গতিকে আপোনালোকে হয়তো কিছু ডিটেইলছ মোক ক'বলৈ থাকি যায়। হোম পেজটো ঠিক এনেধৰণৰ দেখাইছোঁ। কিছু ফ্ৰী ইনষ্টল এপ আহে, সেইখিনি আপোনালোকে আনষ্টলো কৰিব পাৰিব, সেইটো বিশেষ ইছ্যু নহয়। হোম পেজটো এনেধৰণৰ দেখি ভালেই লাগিছে, বেয়া লগা নাই। বেক বটনটো ৰাইট চাইডে আছে, সুবিধাজনক হয় নেভিগেশ্যন বটন ৰাইট চাইডে থাকিলে, বা হালাকি আপোনালোকে এইটো চেঞ্জ কৰিও ল'ব পাৰে। হোম পেজ দেখিব এনেধৰণৰ। মই ডিজাইন ৱাইজ আপোনালোকক আকৌ এবাৰ দেখাই দিছোঁ। ফ্ৰণ্ট ছাইড দেখিব এনেধৰণৰ, বেক ছাইড দেখিব এনেধৰণৰ। দেখাইছোঁ ডিটেইলছ, আৰু হোম পেজ এনেধৰণৰ। মোৰ পাৰ্চনেলি বহুত ভাল লাগিছে। আপোনালোকে যদি 14,000 বাজেট আছে, 4GB 64GB ভেৰিয়েণ্টটো আপোনালোকে পাৰ্চেছ কৰিব পাৰিব। যদি 16,000 বাজেট আছে, আপোনালোকে 6GB 128GB মডেলটো আপোনালোকে পাৰ্চেছ কৰিব পাৰিব। খুব এটা ধুনীয়া ডিজাইন মডেলত বনাইছে, আৰু ইয়াৰে এইটো ডিজাইনত ভিভ'ৰ কিছু মডেল আহি আছে। মই আনবক্সিং কৰি দেখাই থাকিম বন্ধুসকল। চেনেলটো আপোনালোকে লাইক কৰিব, লগতে ছাবস্ক্ৰাইবো কৰি ৰাখিব। তেতিয়া ছাবস্ক্ৰাইব কৰি ৰাখিলে মই ভিডিঅ' আপলোড মৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যনখিনি পাই যাব। বন্ধুসকল, ইয়াতে বেটেৰী ইউজ কৰিছে 5000 mAh বেটেৰী, আৰু প্ৰচেছৰটো মই জনাইছোঁ আপোনালোকক স্নেপড্ৰেগন 680 প্ৰচেছৰ ইউজ কৰিছে, বেটেৰী 5000। গতিকে 5G ফোন নহয়, 4G ফোন, দুইটা চিম স্লটতে আপোনালোকে
4G ইউজ কৰিব পাৰিব, জিঅ' চিম ইউজ কৰিব পাৰিব। আগতে এনেধৰণে আছিল, চিম 1তে আপোনালোকে জিঅ' চিম ইউজ কৰিব পাৰিছিল আৰু চিম 2 স্লটত আপোনালোকে জিঅ' চিম ইউজ কৰিব পৰা নাছিল। কিন্তু আজিকালি প্ৰায়বোৰ ফোনতে দুইটা চিমতে চিম স্লটতে আপোনালোকে জিঅ' চিম ইউজ কৰিব পাৰিব। ডিজাইন ৱাইজ মই আপোনালোকক আকৌ এবাৰ দেখাই দিছোঁ। মোৰ পাৰ্চনেলি কেমেৰা যিটো ডিজাইন, এই ডিজাইনটো মোৰ পাৰ্চনেলি বহুত ভাল লাগিছে, আশা কৰোঁ আপোনালোকো ভাল লাগিব। গতিকে বেছি দীঘলীয়া নকৰোঁ, ভিডিঅ'টো চাই আপোনালোকে কেনে লাগিলে জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ ইমানতে শেষ কৰিছোঁ বন্ধুসকল, পুনৰ এটা ভিডিঅ'ত আকৌ লগ পাম। আজিলৈ ইমানে, বাই বাই।